গাইছ তাৰমানে মই এটা মিনি লাইট বনাই আছোঁ আপোনালোকে গম পাব লাইটটো মানে আৰু মই এনেই আজি ঘৰত আছিলোঁ কাৰণে বোলো লাইটটো বনাই দিওঁ লাইটটো বনাই দি কেনে আপোনালোকে গম পাব কিমান পোহৰ সেইটো লাইটটো হৈ গ'ল একদম লাইটটো হোৱাৰ পিছত দেখোন গম পাব কিমান পোহৰ হয় চাওকচোন গাইছ আন্ধাৰ চান্ধাৰ কলোটিয়ে গম পাব মানে পোহৰ কিমান হয় গাইজনে মইতো ভালে পাইছে বহুতো গাইছ মজা পোহৰ একদম বাকীজনক লাইট মজা বনাইছে গাইছ মই ধন্যবাদ মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে